আছলাম আলাইকুম এভৰি ওৱান কি খবৰ আপোনালোকৰ আলহামদা মোৰ খবৰ বহুত ভাল আজি শনিবাৰ তো আজি নিৰামিষ এসাঁজ লৈ আহিছোঁ তেনেকুৱা একো নিয়ম নাই যে নিৰামিষ খাব লাগে বাছ শনিবাৰ কাৰণে নিৰামিষ কালি যিহেতু ৰবিবাৰ অকণমান বেলেগে আৰু হ'ব মাছ মাংস অলপ বেলেগ থাকে সেইকাৰণে আজি ভাবিলোঁ নিৰামিষ এসাঁজ বনাই দিম তাৰবাবে প্ৰথমতে ইয়াত দালি মুগ আৰু মচুৰ দালি দহ মিনিটমান তিয়াই ৰাখিছিলোঁ এইবাৰ এইখিনি ধুই কুকাৰত দি দিলোঁ লগতে গৰম পানী দি কেঁচা জলকীয়া দি দিছোঁ তিনিটামান সৰু গছ গোটেই জলকীয়া জ্বলা দিলে খাব নোৱাৰে আৰু মছলা দিছোঁ হালধি গুড়ি আৰু অকণমান নিমখ দিছোঁ আৰু লগতে সৰিয়হত তেল দিছোঁ তেলটো দিলে পানীত ওলাই নাহে ছিটি মাৰিলে এইফালে হৈ থাকক দালিখিনি সিজি লওক ইয়াৰ মই চব্জি লৈ লৈছোঁ আৰু কি কি চব্জি লৈছোঁ দেখিছেনে তিতা কেৰেলা ভোল কেইটামান আছিলে বাকলি গুচোৱাই আছিলে সেইখিনি লৈ ল'লোঁ আৰু লৈছোঁ বেঙেনা তিনিটা আৰু এটা আলুখিনিৰে আজি কি কি বনাওঁ চাই থাকক এয়া প্ৰথমতে শ'লখিনি মই এনেকৈয়ে কাটি ললোঁ বেছি সৰু পৰা নাই অকণমান ডাঙৰ ডাঙৰকৈয়ে কাটি লৈছোঁ ফুলৰ ভাজিখন একেবাৰে মিহিকৈ কাটিলেও ভাল লাগে আৰু কেতিয়াবা এনেকৈয়ে বনাই খাবচোন বিৰাট ভাল লাগে বেলেগ টেষ্ট আহে একেবাৰে অকণমান মোটা মোটাকেই ৰাখিছোঁ দেখিছেনে মাছেৰে যেনেকৈ জোল বনায় তেনেকেই ৰাখিছোঁ মোৰ ভুলখিনি কটা হৈ গৈছে এবাৰ তিতা কেৰেলা আজি তিতা কেৰেলাৰ কাজুখন অলপ বেলেগকৈ বনাম আৰু চাই থাকিব এনেকৈ খালে তিতা ভাপটো নাথাকে আৰু বাচ্ছাবিলাকেই খাব পাৰে তিতা লাগিলে বাচ্ছা আমাৰ যিজন মাজনী নাখায় তাই গতিকে আজি অকণমান একেবাৰে মিহি মিহিকৈ দীঘল দীঘলকৈ কাটি লৈছোঁ এবাৰ কেৰাহী এটা বহাই দিলোঁ দালিখিনি সিজি গৈছে দালিখিনি ফুৰণ দিয়াৰ কাৰণে ইয়াত তেলত দি দিছোঁ পাঁচফোৰণ পিঁয়াজ আৰু নহৰু অকণমান খেপেলিয়াই লৈ দি দিলোঁ দালিখিনি আৰু লগতে পানীও দি দিম মই গৰম পানীও ব্যৱহাৰ কৰিম আৰু এনেকৈ দালি বনালেই ঘৰৰ চবেই খাই ভাল পায় আৰু মোৰো বহুত ভাল লাগে আগতে হৈছে দালি ইমান খোৱা নাছিলোঁ কিন্তু যেতিয়াৰ পৰা মানে ৰেচিপি ভিডিঅ'বিলাক বনাওঁ নহয় তেতিয়াৰ পৰা দালি ইমানেই টেষ্টি হয় কি ক'ম আৰু নিজৰ তাৰিখ নিজে কৰি আছোঁ আপোনালোকে মোৰ ষ্টাইলত বনাই চাবচোন বিৰাট ভাল লাগে আচলতে দালিখিনি হৈ আছোঁ আৰু ইয়াৰ আলু এটা কাটি দিছোঁ মিহিকৈ জীতা কেৰেলাৰ নিচিনাকৈ এবাৰ লৈছোঁ বেঙেনা আৰু বেঙেনা এনেকৈ ভাল ফালি ল'ম এনেকেই আজি ভাজি বনাওঁ সেয়া চাওক ওলাইছে বেঙেনাৰ ভিতৰত বেঙেনা ভাজিটো এনেকৈ বনালেই ভাল লাগে একদম মচমচীয়া হৈ যায় খাই ভাল লাগে আৰু দেখাতো ধুনীয়া লাগে সেইকাৰণে এনেকৈয়ে বনাওঁ আজিকালি যেনেকৈ বেঙেনা তিনিটা ল'লোঁ কাটি তিনিজনৰ কাৰণে লাঞ্চ থালি বনাই আছোঁ গতিকে তিনিটাই লৈছোঁ বেঙেনা বাহিখিনি হৈ থাক মোৰ দালিখিনি ৰেডি গেছটো অফ কৰি দিলোঁ সেইবাৰ আৰু এটা কেৰাহী বহাই তাতে পিঁয়াজ কেঁচা জলকীয়া অকণমান পাঁচফোৰণ আৰু মিঠাতেল দি এনেকৈ অকণমান টাইম ভাজি ল'ম আৰু তাতে দি দিছোঁ ভোলখিনি লগতে নিমখ আৰু হালধি আৰু একো মছলাৰ ব্যৱহাৰ নকৰোঁ একেবাৰে কম মছলাৰে ভাজি ভাজিখন বনাম আৰু ইমান মছলা দিলেও ভাল নালাগে মানে বা ঢাকন মাৰি হ'ব দিম এজাওক পানীৰে দিছে পানীখিনি শুকালেই ভাজিখিনি ৰেডি এজাওক ৰেডি হৈ গ'ল পাঁচৰ পৰা দহ মিনিটমান লাগে আৰু ইয়াত তিতা কেৰেলাখিনি মই ধুনীয়াকৈ ধুই লৈছোঁ আৰু গুটি গোটেইখিনি পেলাই দিছোঁ গুটি থাকিলে তিতা লাগিব গতিকে মাইনা নাখায় চব গুটি পেলাই দিলোঁ এইবাৰ ইয়াতে দি দিছোঁ বেচন বেচন দি তিনি চামুচ যদি তেতিয়া কেৰেলা খাই ভাল নাপায় তেনেহ'লে ভাজিখন এইবাৰ বনাই খাব চাব কিমান ভাল পায় তাৰপিছত লগতে দি দিছোঁ অকণমান নিমখ সোৱাদমতে আৰু অকণমান জলকীয়া গুৰিও দিছোঁ ভাল লাগিব খাই আৰু অকণমান জিৰা গুড়ি আৰু হালধি গুড়ি দিখিনি শুকানে শুকানে এনেকৈ সানি ল'ম আৰু যদি বেছি শুকান হয় অকণমান পানী এড কৰি ল'ব পাৰি অকণমান পানী লাগিবই গতিকে অলপমান দিছোঁ মিঠাতেল আৰু তাতে এইবাৰ দি দিম তিতাকেৰেলা আৰু আলুখিনি একেবাৰে এটা এটাকৈ দিম যাতে গোটেইকেইটা একদম মচমিচিয়াই ক্ৰিষ্টি হয় এনেকৈ যদি কেতিয়াও বনাই খোৱা নাই এবাৰ খাই চাবচোন বিৰাট ভাল লাগে সঁচাই কৈছোঁ দেই এয়া হৈ গৈছে এবাৰ ঢাকন মাৰি হ'বলৈ দিম পাছৰ পৰা ছয় মিনিট একেবাৰে ল' ফ্লেমত যাতে মচমচীয়া হৈ যায় সেইটো হৈ থাকক কানপিনি মোৰ বেঙেনাকেইটাতো মছলা দি দিছোঁ আজি একেবাৰে কম মছলাৰে বনাম মানে চব মছলা দিম কিন্তু একেবাৰে কম পৰিমাণে দিম নিমখ হালধি গুড়ি অকমান ছনিয়া করে দিছু আর ওকমান জলকিয়ে বুরে দি এনেকে হানি লাগিয়ে একবার কাটলকে লাগাইলাম এনে না চাইপেনট তেল গৰম দিছিলোঁ আৰু তাতে দি দিলোঁ বেঙেনাখিনি এফালে চিতাকেৰেলাখিনি দিছোঁ আৰু আনটোপোনে বেঙেনাখিনি দি দিলে বাৰু ঢাকোন মাৰি খাবলৈ দিম চাৰিৰ পৰা পাঁচ মিনিট একেবাৰে ল' ফ্লেমত গোটেইখিনি হোৱাৰ আগতে ঠাইখিনি অলপ চাফা কৰি লওঁ মোৰ নিচিনা বাৰু ৰান্ধি থাকোঁতে কোনে কোনে গেছটো চাফা কৰে কমেণ্ট কৰি জনাবচোন এতিয়া যদি কৰা নহয় তেনেহ'লে কেতিয়া কৰা নহয় আৰু সেইকাৰণে মই লগে লগে কৰি থওঁ আকৌ থাকি দিলো আৰু সেয়া আৰু পাঁচ মিনিটমান পিছত চাওক একেবাৰে মচমচীয়া হৈ গৈছে সেয়া আমাৰ আজিৰ লাঞ্চ ৰেডি আৰু চাওক বেঙেনাৰ কি খবৰ সেই বেঙেনাখিনিও লুটিয়াই দিলোঁ হৈয়ে গৈছে আৰু অকণমান টাইম লাগিব সেয়া বেঙেনা ফ্ৰাই ৰেডি এইবাৰ কাঁহীখনত ভাত দি দিলোঁ মোৰ নিচিনা চিম্পুল লাঞ্চ কৰি কোনে কোনে ভাল পায় কমেণ্ট কৰি জনাবচোন আৰু ভিডিঅ'বিলাক কেনে পালে সেইটোও জনাব লাঞ্চ থালিখনত ইমান মৰম দিছে ভাল লাগিছে আগলেও এনেকেই মরম দি থাকিব আর মো নতুন নতুন রেসিপি দি থাকিম নতুন নতুন লাঞ্চ থালি দি থাকিম ইয়ার দি দো কেঁচা জলকি আর নেমু কি কম আর ইমান যে ভাল লাগে নহয় জানো কাজে আহিছোঁ পুনৰবাৰ লগ পাম আৰু এটা নতুন ভিডিও তেতিয়ালৈকে মৰম দি থাকিব আশীৰ্বাদ দি থাকিব বাই